Hey guys, kapa dhui ready holo. Aru etia zambuli phabisho bazarot. Jetu ekdin video bono ha nai. Tenekhe jetu lockdown choliye se koto zabo pora nai. Aru ekhoto abisho chhobondho hoy jai. Aji zambuli phabisho bazarot. Aru kikoru ki nakoru apnaloko ko dikhabo. Try kori dekhim. Sai thakon. Aru aji jetu hombar mandirot saki jolalo. Aru etia ready holo. Bazar chabo. Hey guys, good morning. Welcome to my YouTube channel. Mor channel lo apuna lokok sagatam janaisu. Aru etia jabo ulaisu bazarot. Bohut din dhori bazarot jabo parana jetu lockdown choli ase. 11tar bisot shop bondho hoi jay. Tar agot jua hoa nai. Aji jam kot jam apnalokoku dekham. Sai thakok. Balak. Aru jewelry ahi palu Aru mor kalmpoli ezur banabo disilu Aru yat ahilu jewelry Munna jewelry hoy tibur khub dhuniya dhuniya banai apnaloko yat banabo dibo pare Delhi bazar usorte hoy Aru jewelry pora ahi palu etia olomman bazar koribo logia ase aru eta jabo lagbo এতিয়া ঘর গৈ আছো বাজারৰ পৰা আহি কাম কৰিব লগিয়া আছিল জুৱেলাৰীত গলো মানে এজোৰ কানফুলি বনাব দিয়া আছিল তাত গলো আৰু অলপ কিবা বজাৰ কৰিলো তেনেকে ভিডিঅ বনা নহল গতেখিনি অলপ দেখুৱালো এতিয়া ফ্রেছ হ'লো আৰু বজাৰৰ পৰা আহি ফ্রেছ হ'লো আৰু আজি সোমবাৰ যেহেতু বিশেষ একো খাব নোৱাৰো আৰু নাখাও আৰু সোমবাৰৰ দিনা আজি মানে ব্ৰত ৰাখিছো বিশেষ একো নাখাও এয়া গাখীৰ লৈছো এয়া গাখীৰ খাম আৰু ইনষ্টাত ৰিলবোৰ বনাও ইয়াতে বনাও ইটো জেগাত বনাও আৰু কেনেকুৱা হয় কমেণ্ট কৰি জনাব তপকৈ সুমাতি বলে মন যায় জিহে তোমাৰ সহেদা ৰাতিপুৱা বজাৰৰ পৰা আহি অলপ ৰেষ্ট ললো ৰেষ্ট হৈ গলো আৰু কিবা ঘৰৰ কাম কৰিলো ভিডিঅ তেনেকুৱা বনোৱা নহল এতিয়া যাম বাহিৰত বলক এতিয়া আমি অলপ ওলাই আহিছো আৰু ফাৰ্মাচীত যাব লগা আছে তা শান্তি আৰু হৈ গৈ আছো অকল ফার্মাসি হে খোলা আছে বাকি সব সব দোকান বন্ধ এতিয়া যাম মন্দিরত শিব মন্দিরত যাম তাত সেবা করিম অলপ বজাৰত আহি ইয়াতে দলঙৰ ওচৰতে এটা শিৱ মন্দিৰ আছে আজি যিহেতু সোমবাৰ শিৱ মন্দিৰত আহিলোঁ আৰু সেৱা কৰিলোঁ এয়া দেখিছে খুব ধুনীয়া তাত টিহু দলঙৰ ওচৰতে শিৱ মন্দিৰটো হয় ইয়াত সেৱা কৰিলোঁ
চাওক কি ধুনীয়া টিহু দলঙৰ ওচৰতে হয় শিৱ মন্দিৰটো চাওক খুব ধুনীয়া ওচৰতে শিৱ মন্দিৰত যাম তাত চাকি জ্বলাম ইয়াত মন্দিৰত আহিলোঁ চাকি জ্বলালোঁ